নমস্কাৰ সকলোকে। বহুদিন হ'ল ইউটিউবত ভিডিঅ' দিব পৰা নাছিলোঁ, টাইম পোৱা নাছিলোঁ কামৰ ব্যস্ততাৰ বাবে। বলক আজি অলপ টাইম পাইছোঁ, ফুৰিবলৈ যাওঁ। বলক আপোনালোককো লৈ যাওঁ, বলক চাই থাকক। ক'লৈ যাওঁ চাই থাকক। এই দুখন মোনা লৈছোঁ, ইয়াতে মোৰ কাপোৰ কানিখিনি ল'লোঁ। এতিয়া চাই থাকক ক'লৈ যাই আছোঁ, আপোনালোকক ক'লৈ যাই আছোঁ। বগা গালৰ কোলা দিল তুমি বাৰু জানানে তোমাৰ মোৰে কি ঘটিল বগা গালৰ কোলা। এতিয়া খুৰাৰ লগত গুড নাইট। ইহঁতক লগ পালোঁ, ইহঁতৰ লগত এতিয়া গৈ আছোঁ চিৰযজ্য পাহাৰলৈ। বলক চাই থাকক, আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ এ টু জেড চিৰযজ্য পাহাৰখন। চাই থাকক। আঞ্চলিনা ঘূৰাব একবাৰ মোক লাইব্ৰেৰী। মানুহ মাটিয়াত না অসমীয়া এইখান চোন নহয় না শ্ৰীযুজ্য মন্দেশ্বৰ। এইফালে চাই এইখিনি চাম, ৰিক্সা এইফালে বৰষুণে পৰে, ৰিক্সা এইখিনিত বৰষুণ পৰে, সেইখিনিত বৰষুণ পৰে নাই। বাইটা আৰু নদী, ইটা নদী আৰু বেলেগ নেকি? ফাইনেলি আমি আহি পালোঁ শ্ৰীযুজ্য পাহাৰ। লগ চাই থাকক, আপোনালোকক আজি দেখাম এ টু জেড পাহাৰখন, শিলেৰে শিলত খোদিত লিংগবোৰ, শিৱলিংগ আৰু স্তূপসমূহ। চাই থাকক। এইখনে সোমালোঁ আমি। চাই থাকক, ইয়াতে বনভোজ আদি আহিলে এইখন ফিল্ডখনত খায় খানা চানা। আর
জানুয়ারি জানুয়ারি মাহত আহিব লাগে পুরো পরি যায় পিকনিক খাওয়া মানে তিন পুরো নগর হয়ে যায় ধুনীয়া গাছডাল পাগল লাগছে নাকি ঐতিহ্যমণ্ডিত স্থল শ্রী সূর্য পাহাড় দর্শন করি উঠি লাগে আৰু নাই চলা মানুহ নাই পইচা লাগব আছে উঠো রব তো মারবানি সিঙ্গেল তো উঠি বহুত আছে ইমান মজা এতিয়া আমি গৈ আছো স্তূপসমূহ চাবলৈ বলক আপোনালোকক যাই থাকক আমাৰ পিছে পিছে আহি থাকক এই আমি গৈ আছো ক'ত আহিবা এইটো ইছু হয় না ৰিকু ভাই ৰিকু ভাই না বহুত আছে বনাবা আহ ইমান সুন্দৰকে এইবোৰ লিংগ খোদিত কৰিছে শিলতে ই ধুনীয়া দৃশ্য এটা ইছুমানে ভালকে আন বিচলা নহয় বিচা নহয় বিচলা নহয় জাগা দে এতিয়া মাৰচোন ফটো চা কিয় নাজাৰা হে আমি লিয়া খাইছে আন্দার মাল ফটো जिसे ढूंढता हूँ मैं हर कहीं जो कभी मिली मुझे है नहीं मुझे जिसके प्यार पर हो यकीन वो लड़की है कहाँ जिसे सिर्फ मुझसे ही प्यार हो जो ये कहने को भी तैयार हो सुनो तो
दिलदार हो वो लड़की है कहाँ। जो तुम्हारे ख्वाबों में है बसी वो हसीन मूर्ति प्यार की मिलेगी तुम्हें লিঙ্গ চাই লিলের খদিত লিঙ্গ বড় চাই লি ভিউ এটা স্তূপসমূহ চাই আহিলোঁ। এতিয়া আমি দহ পূজা চাবলৈ গৈ আছোঁ। বলক আপোনালোকো ধুনীয়া শিলৰ খোদিত লিংগবোৰ, ইয়াতে মূৰ্তি আছে। এই প্ৰৱেশ নাই, প্ৰৱেশ নাই। পিছলা দিয়া ভালকে আহিবা। জলিবার সিটা পারে যাও, নহলে বহুত টাইম লাগবো। কি আছে, আমি হে উটো হিলৰ ভিতৰত সোমাম, তাতে নিজৰা পানী বৈ যোৱা এটা সি গংগা ওলক চাই আহোঁ। ইদি সোমাই যাব লাগিব হিলৰ ভিতৰেদি সোমাই যাব লাগিব। আহা আহা, এইটোৱে সেইটো আকাশী গংগা, চাই থাকক। হ'ব দিয়া যা। তোমাৰ নাকাশী গংগাত পানী নাই, খালি পাহাৰখন চাবি নেকি, চাই হোৱাই হোৱা আহিলে ভালো লয় ফটো এরপরে। ওই এরপরে মারছেন বাবু, কভার করবো বটাই মারা খুবই। কেনেকুয়া লাগিছে মানুহ আহি আছে আছে হতো। মন্দিৰৰ বৰ্তমান কাম চলি আছে, নগলোঁ আৰু ভিতৰত মন্দিৰটোৰ। আমি আহিছিলোঁ নতুনকৈ বনালোঁ না এতিয়া মন্দিৰটা। হা বিকু, কি হ'ল গৈ আছোঁ আমি এতিয়া চব।
কেনেকৈ বনাইছিল বা সি তাত সি আগৰ দিনতো আকৌ মেচিন চেচিন নাছিল এইবিলাক কেনেকৈ বনাইছিল ভাবিয়েতো আমি উঠি নাপাওঁ মাছ আপোনালোকক লৈ গৈছো আকৌ এটা স্তূপলৈ এয়া বৰ গৈ আছো আমি বৰ্তমান এইটো এইটো এটা শিৱলিংগ ইয়াতে য'তেই যায় ত'তেই শিৱলিংগ খোজ দিবলৈ ভয় লাগে গছকা পৰি যায় বুলি পুখুৰী নিচিনা আছে আজিলৈ ইমানে, টাটা বাই বাই। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিবা। আজিলৈ ইমানে, বাই বাই।